নতুন দিল্লীত শিশু নৃত্য শিল্পী পাহিপ্ৰিয়াই অসমলৈ গৌৰৱ কঢ়িয়াইছে। নতুন দিল্লীত অনুষ্ঠিত গ্লোবেল হিউমেন ৰাইটছ প্ৰটেকশ্যন ফ'ৰ্চ ৰিচাৰ্চ ইনষ্টিটিউটে আয়োজন কৰা নেশ্যনেল চাইল্ড ডেন্স আৰ্টিষ্ট এৱাৰ্ড প্ৰতিযোগিতাত অসমৰ জনপ্ৰিয় শিশু নৃত্য শিল্পী বিলাসীপাৰা চহৰৰ বাসিন্দা পাহিপ্ৰিয়া দেৱীয়ে ৰাজ্যখনলৈ সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। 2 আগষ্ট তাৰিখে নতুন দিল্লীত ৰাষ্ট্ৰীয় পৰ্যায়ত অন্যান্য ৰাজ্যৰ থলুৱা সংস্কৃতিৰ লগতে অসমৰ ভূপেন্দ্ৰ সংগীতৰ এই নৃত্য প্ৰতিযোগিতাখনি অনুষ্ঠিত হৈছিল। শিল্পী পাহিপ্ৰিয়াই ভাৰতৰত্ন সুধাকণ্ঠ কালজয়ী গীত পুজোৱা আই মাতৃ গীতিৰ লগত নৃত্য পৰিৱেশন কৰি স্থান দখল কৰিবলৈ সক্ষম হৈছে। 8 ছেপ্টেম্বৰ তাৰিখে বিশ্ববিশ্ৰুত ভাৰতৰত্ন সুধাকণ্ঠ ডক্টৰ হাজৰিকাদেৱৰ শতবৰ্ষীয় অনুষ্ঠানক কেন্দ্ৰ কৰি অসমৰ সাংস্কৃতিক ক্ষেত্ৰখন অৰিহণা যোগাই অহা আৰোহণ আৰ্টিষ্ট গিল্ডে গুৱাহাটীৰ কুমাৰ ভাস্কৰ নাট্য মন্দিৰৰ প্ৰেক্ষাগৃহত আয়োজন কৰা অনুষ্ঠানত নতুন দিল্লীৰ পৰা প্ৰেৰণ কৰা মানপত্ৰ বঁটা প্ৰদান কৰাৰ ব্যৱস্থা কৰিছিল। তাত অতিথি হিচাপে উপস্থিত থকা জনসাধাৰণ কাকতৰ সম্পাদক কুমুদ নাথে শিল্পী পাহিপ্ৰিয়াৰ হাতত বঁটাটো প্ৰদান কৰে। শিশু নৃত্য শিল্পী পাহিপ্ৰিয়া দেৱীৰ মাতৃ পূৰ্ণিমা দেৱীয়ে ভাৰতৰ হিউমেন ৰাইটছ ইনষ্টিটিউট আৰু অসম আৰোহণ আৰ্টিষ্ট গিল্ডকে ধৰি অসমবাসীৰ ওচৰত মৰম আৰু আশীৰ্বাদ বিচাৰি কৃতজ্ঞতা প্ৰকাশ কৰে। লগতে বিলাসীপাৰা সাহিত্য সভাৰ সভাপতি সঞ্জিত দাস, কাজলগাঁও ভোমোৰা শিল্পী সমাজৰ সভাপতি কুলানাথ ৰায়, বিলাসীপাৰা প্ৰেছ ক্লাবৰ সভাপতি বাপ্পা চৰকাৰ, সম্পাদক সঞ্জয় শৰ্মা, চৰকাৰী পেঞ্চনাৰ সাংবাদিক মুছলিমউদ্দিন আহমেদকে আদি কৰি বহুসংখ্যক দল সংগঠনে আহি পাহিপ্ৰিয়ালৈ অভিনন্দন জ্ঞাপন কৰি তেওঁৰ উজ্জ্বল ভৱিষ্যত কামনা কৰে। বিলাসীপাৰাৰ পৰা জহুৰুল ইছলামৰ ৰিপৰ্ট, নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ নিউজ। নমস্কাৰ, মোৰ নাম পাহিপ্ৰিয়া দেৱী। মোক ভালে লাগিছিল কাৰণ নতুন জায়গা এটা দেখিব পাৰিছোঁ মই। তাতে আপোনাৰ মানে পজিশ্যনটো কি আছিলে? আপুনি যেতিয়া নৃত্য প্ৰদৰ্শন কৰিলে? ফাৰ্ষ্ট পজিশ্যন আছিল। ফাৰ্ষ্ট পজিশ্যন, ঠিকে আছে। এতিয়া আপোনাৰ সেই বঁটাটো আপুনি ক'ৰ পৰা সংগ্ৰহ কৰিলে? গুৱাহাটীত আৰোহণ আৰ্টিষ্ট গিল্ডে মোক দিল্লীত পোৱা বঁটাটো গুৱাহাটীত দিছিল। গীতটো কি আছিলে ভূপেন্দ্ৰ সংগীতৰ? ভূপেন হাজৰিকাৰ পুজোৱা আই মাতৃ। থেংক ইউ, ঠিকে আছে। তোমাৰ পৰিচয়টো কি কওকচোন? নমস্কাৰ, মোৰ নাম পাহিপ্ৰিয়া দেৱী। মই বিলাসীপাৰাৰ পৰা আহিছোঁ।